Prideest Entertainment presents. ককা মৰা মানুহ মৰি গ'ল, কিন্তু তাৰ পাছৰ কথাবোৰেহে ঘৰখনত বৰ অশান্তি কৰিছোঁ। আমাৰ খুৰীজনী বৰ বেয়াও, ককাৰ মৃত্যুক লৈ মিছাতে অভিতাৰ ওপৰত দুখ দি বৰমা আৰু বৰ্তাক মেণ্টেলি টৰ্চাৰ কৰি আছে। পাপ আমি কৰা নাই মা, পাপ কৰিছে সমৰ চৌধুৰীয়ে। আপোনালোকৰ বিশ্বাসক ফাঁকি দি দেউতাৰ বহুত টকা গ্ৰাস কৰিছে। সভ্য মানুহৰ মুখা পিন্ধি অফিচৰ একাউণ্টেণ্টৰ লগত গোপন সম্পৰ্ক ৰাখিছে আৰু এইবোৰ পাপে আমাৰ ঘৰখন লেতেৰা কৰিছে। নতুন কাম কাজ কিবা আৰম্ভ হৈছেনে? নাই নাই, একোৱেই নাই ছাৰ। এতিয়া আপুনি আহিছে যেতিয়া কিবা এটা নিশ্চয় হ'ব। আমাক কিয় মাতিছিল ছাৰ? কম ৰবা, সাগৰকো মাতিছোঁ, সিও আহক, একেলগে কম। তেওঁ আহিব নোৱাৰিব দাদা, মোকেই কওকচোন কি ক'বলগীয়া আছে। সাগৰ ক'ত? সিও থাকিব লাগিছিল। তেওঁ আহিব নোৱাৰে দাদা, তেওঁ বাগানলৈ গৈছে। ফেক্টৰীত বোলে কিবা গণ্ডগোল লাগিছে, মোক ক'লে ডাঙৰদাই মাতিছে, তুমিয়েই যোৱাচোন। এই চুটকেছটোত আমাৰ চৌধুৰী কোম্পানীজৰ সকলো হিচাপ পত্ৰ আছে আৰু দায়িত্ব লোৱা দিনৰে পৰা আজিলৈকে চৌধুৰী কোম্পানীজৰ সকলোবিলাক প্ৰজেক্ট, জমা খৰচ, লষ্ট প্ৰফিট, এই সকলোবিলাকৰ ডকুমেণ্টছ ইয়াত আছে আৰু এই গোটেইখিনি মই সাগৰক চমজাই দিয়াৰ কথা ভাবিছোঁ। এওঁটো আহিব নোৱাৰিব দাদা, ঠিক আছে ময়ে ল'ব পাৰিম। এনেও আজিকালি আমাৰ সকলোখিনিতো ময়ে কণ্ট্ৰল কৰি আছোঁ। লোৱা, তুমি সকলোবোৰ চেক কৰি ল'বা আৰু তুমি চেক কৰি অ'কে আছে বুলি কোৱাৰ পাছত মই মোৰ দায়িত্বৰ পৰা বিদায় ল'ম। বিদায় ল'ব পাৰোঁ মানে ছাৰ? মই চৌধুৰী কোম্পানীজৰ পৰা বিদায় ল'ম। ইমান দিনে দেউতাই দিয়া দায়িত্ব পালন কৰিব, এতিয়াৰ পৰা সেই দায়িত্ব সাগৰ আৰু লিজাই পালন কৰিব। আপুনি এনে কাম নকৰিব ছাৰ, ইয়াৰ পৰা বিদায় লোৱাৰ কথা আপুনি নাভাবিব। মেডাম ছাৰক গুচি নাযাবৰ কাৰণে কওকচোন। আপোনাৰ ওপৰত আমাৰ কোনো সন্দেহ নাই দাদা, আপোনাক বিদায় দিবৰ বাবে হিচাপ চাই অ'কে কৰিব লাগিব বুলি মই নাভাবোঁ। হিচাপ নোচোৱাকৈ মই ধৰি লৈছোঁ যে সকলো অ'কে আছে, গতিকে আপুনি বিদায় লোৱাৰ কথা ভাবিছে যেতিয়া হাঁহি হাঁহিয়ে বিদায় ল'ব পাৰে। আপোনাৰ যেতিয়াই মন যায় আপুনি আপোনাৰ চাৰ্জ এৰিব পাৰে। এনিৱে থেংক ইউ দাদা, আহিছোঁ। এয়া আপুনি কি কৰিলে ছাৰ? আপুনি এইকেইদিন নাথাকোঁতেই কোম্পানীৰ একেবাৰে হাহাকাৰ অৱস্থা। আপুনি একেবাৰে এৰি দিলে কোম্পানী বন্ধ হৈ যাব ছাৰ। সেইটো হ'বলৈ নিদিবা বৰ্ণালী, মোৰ অবিহনে চৌধুৰী কোম্পানীজৰ দায়িত্ব তুমি আৰু কাকতিয়ে ল'ব লাগিব। কাকতি, মই আপোনালোক দুজনক দায়িত্ব দিলোঁ চৌধুৰী কোম্পানীজ যাতে আগৰ দৰে চলি থাকে। আপোনাক না কৰাৰ সাহস মোৰ নাই, কিন্তু মই যে আপোনাৰ অবিহনে কোম্পানী চলাই যাব পাৰিম তাৰ নিশ্চয়তা দিব নোৱাৰিম। চলাব লাগিব কাকতি, দেউতাই অশেষ কষ্টেৰে গঢ় দিয়া এই সাম্ৰাজ্য কোনো কাৰণতে ধ্বংস হ'বলৈ এৰি দিব নোৱাৰে। কোম্পানীও চলি থাকিব লাগিব আৰু আপোনালোকো চলি থাকিব লাগিব। না
কান্দিছা কিয় বৰালি? মোৰ দুখ লাগিছে ছাৰ, আজি মোৰ যিমান দুখ লাগিছে মোৰ মানুহজন ঢুকাওঁতে সিমান দুখ লগা নাছিল ছাৰ। বৰ্ণালীক বুজাওক কাকতি, আজিৰ পৃথিৱীত কাৰো কাৰণে কোনো কাম স্থবিৰ হৈ নাথাকে। অ'ব দাদা যে আজি ইমান দিনৰ মূৰত অফিচ গৈছে নহয়নে? দাদা যে ইমান দিনৰ মূৰত ঘৰৰ পৰা ওলাই গৈছে মনটো খুব ভাল লাগিছে। দাদাৰ ঘৰত থাকিলে তহঁতি বেয়া পাওঁ নেকি? অ' আই কিয় বেয়া পাম বাৰু, কিন্তু দাদা ইমান দিন ঘৰৰ ভিতৰতে সোমাই আছে মনটোৱে দেখি বেয়া লাগি আছে। আজি যে দাদা অফিচ যাম বুলি কৈছে সি বৰ যে কি ফূৰ্তি! ডাঙৰ দা অফিচ নোযোৱাৰ বাবে অফিচত চবেই হেনো শিৱক সুধি থাকে, ছাৰ কেতিয়া আহিব, ছাৰ কেতিয়া আহিব। কাইলৈৰ পৰা কিজানি কোনেও নুসুধিব আৰু। নুসুধেতো, দাদা দেখোন আজিৰ পৰা যাবলৈ আৰম্ভ কৰিলে। আৰম্ভ কৰা নাই, আজি শেষ কৰিবৰ কাৰণেহে গৈছে। কি শেষ কৰিবলৈ গৈছে? অফিচ যোৱাটো। কথাটো মই বুজি নাই পোৱা ডাঙৰ বৌ। দাদাৰে অফিচৰ কাম এৰি দিব, আজি হিচাপ পত্ৰবোৰ চমজাই দিবলৈহে গৈছে। অফিচৰ কাম এৰি দিব একেবাৰে নেকি বৌ? অঁ, তেনেহ'লে বিজনেছ কোনে চলাব? সাগৰহঁতে চলাব। হ'ল আৰু, সাগৰদাই এইবোৰ কৰিবলৈ গ'লে গোটেইখনতে লাল বাতি জ্বলাব, নিজৰে একো ঠিক নাই বিজনেছ চলাব। পাৰিব দে, লিজা আৰু সাগৰে কামবোৰ শিকিছে নহয়, এইবোৰৰ আচল মালিকটো সিহঁতেই, আমাৰ এখেতে চলাহে আছে। হ'লেও কি হ'ব, চবেই জানে চৌধুৰী কোম্পানীৰ মালিক ডাঙৰদা, কিন্তু প্ৰকৃত মালিক সাগৰ আৰু অমৰ, সেইবাবে সিহঁতক সকলো চমজাই দাদাই বিদায় লোৱাৰ কথা ভাবিছে। অকল কোম্পানীৰ পৰাই নহয়, এই ঘৰৰ পৰাও। মোক আৰু বেছিদিন তোৰ লগত নাপাবি ৰাধা। এইবোৰ কি কথা কৈ গ'ল? তেওঁলোকে এইখন ঘৰ এৰি থৈ গুচি যাব? নাই নাই, এনে হ'বলৈ দিব নোৱাৰে, কিবা এটা কৰিব লাগিব। বৰ্মা, বৰ্মা, আমি তোমালোকক পইচা দিছোঁ, তোমালোকে আমাক কাম দিয়া। আৰু এই নিজৰ ফিলিংছবোৰৰ কাৰণে টাইম ৱেষ্ট কৰাটো মই পচন্দ নকৰোঁ। আজিৰ পৰা এনেকুৱা নকৰোঁ মেডাম। গুড, এতিয়া দুখ বেজাৰবোৰ পাহৰিছোঁ। আৰু যদি কন্দা কথাবোৰ কণ্ট্ৰল কৰিব নোৱাৰা ছুটিলৈ ঘৰলৈ যোৱা। আকাশৰ ঠিকনা বিচাৰি আগবঢ়াইছে সমীৰণ টি, চেভলন এণ্টিছেপ্টিক লিকুইড, এগনেষ্টাৰ, জকি অৰ নাথিং, এয়াৰটেল ইণ্ডিয়াজ ফাৰ্ষ্ট অপেন নেটৱৰ্ক, খাৰা কচ্চে ঘানি আৰু গডৰেজ এক্সপাৰ্ট ৰিচ ক্ৰীম হেয়াৰ কালাৰ, এছে কমাল কে বাল কি সব কহে অ' মাই গড। মিউজিক ইজ মাই সোল, কিন্তু মোৰ ঘৰখনত কোনেও ছাপোৰ্ট নকৰে। মই খুব এম্বিচিয়াছ নাছিলোঁ, কিন্তু হঠাৎ এদিন তেওঁৰ কেইটামান কথাই মোৰ জীৱনৰ গতিপথে সলাই দিলে। এতিয়া তেওঁ মোৰ মাজত নে মোৰ সংগীতত? কন্দা যেন দেখিলো? নাই একো নাই মেডাম, এনেই। কওকচোন, কিবা কাম আছিল নেকি? একো নাই যদি এইবোৰ কিহৰ কন্দা কথা? এনেই অলপ মনটো বেয়া লাগিছে। কি কাৰণে বেয়া লাগিছে? দুখ লাগিছে মেডাম, সমস্যা যাব গৈছে। লাগিবই, ইমান দিনৰ মধুৰ সম্পৰ্ক যাবলৈ ওলালে বেয়া নালাগিবনে? এতিয়া তোমাৰ সমস্যা নাথাকিলে তুমি ইয়াত কাম কৰিবা কেনেকৈ? নহয় জানো, কামটো কৰিবই লাগিব। ইয়েছ, কামটো কৰিবই লাগিব,
কোনোবা এজন মানুহ যাবলৈ ওলাল বুলিয়েই কোম্পানীটো বন্ধ হৈ নাযায়, সমৰ চৌধুৰী যাবলৈ ওলাল বুলিয়েই কোম্পানীৰ মালিকটো নোহোৱা হৈ যোৱা নাই। এই ব্যৱসায়, এই কোম্পানী আমাৰ, আমি চলামিয়া, ইয়াত আমাৰ মতে কাম চলিব। আপোনালোকে যি কৰিবলৈ কয় আমিতো কৰিবই লাগিব মেডাম। আমাৰ আণ্ডাৰত কাম কৰিলেতো আমাৰ মতেই চলিব লাগিব। শুনা, এইটো অফিচ, ইয়াত নিজৰ পাৰ্চনেল ইম'শ্যনবোৰ এক্সপ'জ নকৰিবা। চৰি মেডাম। এতিয়া কন্দা কথাবোৰ বন্ধ কৰি কামত ধৰা। মই কাম বিচাৰোঁ, কেৱল কাম। আমি তোমালোকক পইচা দিছোঁ, তোমালোকে আমাক কাম দিয়া। আৰু এই নিজৰ ফিলিংছবোৰৰ কাৰণে টাইম ৱেষ্ট কৰাটো মই পচন্দ নকৰোঁ। আজিৰ পৰা এনেকুৱা নকৰোঁ মেডাম। গুড, এতিয়া দুখ বেজাৰবোৰ পাহৰিছোঁ। আৰু যদি কন্দা কথাবোৰ কণ্ট্ৰল কৰিব নোৱাৰা, ছুটিলৈ ঘৰলৈ যোৱা। অফিচৰ পৰিৱেশ বেয়া নকৰিবা, আণ্ডাৰষ্টেণ্ড? গেট বেক টু ৱৰ্ক। যি দেখিছো চৌধুৰী কোম্পানীজন মৃত্যু ঘণ্টা বাজিল। মনে মনে থাকক কাকতিদা, ইয়াত নিজৰ ফিলিং এক্সপ্ৰেছ কৰিলে মেডামৰ খং উঠে। থৈ দিয়াহে তোমাৰ মেডামৰ কথা। চাকৰিটো খেদাব খুজিছে নেকি? থৰি কেয়াৰ কৰি আছো মই চাকৰিক। ইয়াত সমস্যা নাথাকিলে মই চাকৰি কৰাটো নাই। বৰ বেয়া কথা হ'ল, কথাটো বৰ বেয়া হ'ল। এইখন ঘৰত কিবা কালিকা লাগিছে, নহ'লে ইটোৰ পিছত সিটো খেলি মেলি। মা, তুমি ৰাধাক কোৱা কথাবোৰ সঁচানে? এওঁ চাগে কৈছে কিবা এটা, আমাৰ ৰাধাই আহি শুনালে চাগে অন্য কিবা এটাহে। এনেও ৰাধাৰ কথাবোৰ বৰ খেলি মেলি, নহ'লে সমৰেনো এইখন ঘৰ এৰি যোৱাৰ কথা ভাবিব পাৰেনে? তাই যদি মিছামিচিকৈ কথাবোৰ কৈছে মই তাক দিম ভালকৈ। ৰাধাৰ কথা সঁচা মা, এয়া মোৰ কথা নহয়, এখেতৰহে কথা। এখেতে যিমান দিন কাম কৰিলে সকলোৰে হিচাপ পত্ৰ কৰি সাগৰক জমা দিবলৈ অফিচলৈ গৈছে। হিচাপ দিবলৈ যাবলৈ সময় কিবা কোম্পানীৰ কৰ্মচাৰী, কৰ্মচাৰীয়েহে হিচাপ দিব লাগে। এখেত কৰ্মচাৰীৰ নিচিনাই আছিল দিয়কচোন, দেউতাৰ হৈ চলাহে আছিলে ইমান দিনে। সমৰৰ মূৰত এইবোৰ কথা কোনে সোমোৱাইছে? কোনো সোমোৱা নাই মা, এইবোৰ কথা তেখেতে আগৰ পৰাই কৈ থাকে। আমাক বেয়া নাপাব মা, আমাৰ ইয়াৰ পৰা যোৱাৰ সময় আহি গৈছে। মনে মনে থাকা, কলৈ যোৱাৰ কথা কৈছা? ঘৰ এৰি গুচি যাবলৈ মই কিবা মৰি গ'লো নেকি? মই তোমালোকৰ মা নহয়, মাকক এৰি কোনোবা গুচি যায়? যায় মা, যাৰ ল'ৰা দেউতাকৰ হত্যাকাৰী হয় তেনে সন্তান গুচি যোৱাই ভাল। আমি ইয়াত থাকিলে কিজানি কোনোবা দিনা আপোনাৰো মৃত্যুৰ কাৰণ হ'ব পাৰোঁ, কোনে জানে। আৰাধনা, আৰাধনা, তোমাৰ আৰু সমৰৰ দৰে গুণী জ্ঞানী মানুহেও এনেকৈ ভাবিব পাৰা? তুমি ইমান ধৈৰ্যবান, ইমান সহ্য কৰিব পৰা মানুহ হৈও তুমি আনৰ সাধাৰণ কথাত সহ্য কৰিব নোৱাৰা হ'লা? মই সদায় সহি থাকোঁ বুলি সদায় সহি সহিয়ে জীৱনটো পাৰ কৰিব লাগিব নেকি পেহী? মোৰতো সহ্যৰ কিবা এটা সীমা আছে। আৰাধনাই ঠিক কথা কৈছে ন, সহ্যৰো এটা সীমা আছে, কোনে জানে এদিন হয়তো এই সহ্যৰ সীমা অতিক্ৰম কৰি কৰি ময়েই এই ঘৰ এৰি যাব লগা হ'ব পাৰে। আমি তোমাৰ স্বামী, হত্যাকাৰী মাক বাপেক হয়নে? সমৰ, তই এইবোৰ কি কৈছ হা? তই কি কৈছ এইবোৰ? তই তই মোক কেনেকুৱা কথা কৈছ? মোক কৈছ তই এনেকুৱা কথা? মোক কৈছ হা? মোক কৈছ তই এনেকুৱা কথা? ল
লৰা ছোৱালীৰে সৈতে মোৰ অকণমানি সংসাৰখন ব্যস্ততাৰে পৰিপূৰ্ণ। সকলো ঠিকেই চলি আছিল, হঠাতে সকলোৰে অজানিতে সংগোপনে পৰিয়ালটোলৈ কেতিয়া যে অমানিশা নামি আহিল উমানকে নেপালোঁ। এটি এটিকৈ সকলো আঁতৰি গ'ল। এতিয়া মাথো মোৰ এটাই প্ৰশ্ন, মোৰ বাৰু ক'ত ভুল হ'ল? কি শুনিছো, তই বোলে সাগৰহঁতক অফিচৰ কামবোৰ চমজাই দিছ? অঁ মা, মই অলপ জিৰণি লোৱাৰ কথা ভাবিছোঁ। জিৰণি লোৱাৰ কথা ভাবিছ নে পলোৱাৰ কথা ভাবিছ? নিজৰ দায়িত্বৰ পৰা পলায়ন কৰিব খুজিছ নহয়? নহয় মা, মই পলাব বিচৰা নাই। পলাব বিচৰা হ'লে মই বহুত আগতেই পলালোহেঁতেন। দেউতাৰ ব্যৱসায়ৰ উত্তৰাধিকাৰী এজন ৰেডি কৰিয়ে মই আঁতৰিব খুজিছোঁ। তই এজন উপযুক্ত অধিকাৰী সৃষ্টি কৰিব নোৱাৰিলি সমৰ, গতিকে তই ইয়াৰ পৰা যাব নোৱাৰ। এয়া মোৰ আদেশ। এনে আদেশ মোক নিদিবা মা, মই জানো তোমাৰ অবাধ্য হোৱাটো বিচাৰা। তাৰমানে তই মোৰ আদেশ নামান? মোক ক্ষমা কৰিবা মা, এনে আদেশ মনাৰ মোৰ শক্তি নাই। তোৰ শক্তি নাই নে ইচ্ছা নাই? বহুত সহ্য কৰিলোঁ মা সাগৰহঁতৰ এই অত্যাচাৰ, মই বহুত সহ্য কৰিলোঁ। সিহঁতে মোৰ মৰম, মোৰ ভাতৃস্নেহ সদায় সন্দেহৰ দৃষ্টিৰে চাই আহিছে, তথাপি মই সকলো সহ্য কৰি আছিলোঁ। কিয় জানা, তোমাৰ আৰু দেউতাৰ অন্তৰত মই দুখ দিব খোজা নাছিলোঁ সেইবাবে। কিন্তু তই এতিয়া যে এই ঘৰ এৰি যাবলৈ ওলাইছ, তাত জানো এই মাৰে দুখ নাপাব? মোৰ অন্তৰত এই দুখ দিবলৈ তোৰ অকণো বেয়া নালাগিল সমৰ। মোৰ এই দুখ দেখি সহ্য কৰিব পাৰিবি সমৰ? তথাপিও মই সকলো সহ্য কৰি আছিলোঁ, কিন্তু এতিয়া আৰু কথাবোৰ তেনেকুৱা হৈ থকা নাই। কাৰণ আৰাধনাও এই অত্যাচাৰ, এই লাঞ্ছনাৰ বলি হ'ব লগা হৈছে। মই বাৰু আৰাধনাক কি দিছোঁ আজিলৈকে কোৱাচোন? একোৱেইটো দিব পৰা নাই, আৰু মোৰ দিবলৈ আছে নেকি? মইতো মাত্ৰ দেউতাৰ ব্যৱসায় চম্ভালিহে আছিলোঁ, ৰখিয়ে আছিলোঁ। আজি ইমান দিনে তাইক মাত্ৰ দিলোঁ উপদেশ। সকলোকে নিজৰ বুলি ভাবিবা, মৰম কৰিবা, কোনোবাই কিবা ক'লেও সহ্য কৰি যাবা, উত্তৰ নিদিবা। আজি ইমান দিনে এইবোৰ কথা কৈ এজন স্বামীৰ দায়িত্ব মই পালন কৰি আহিছোঁ, কিন্তু এতিয়া তাই যি অপবাদ পাব লগা হ'ল, সেই অপবাদ মূৰত লৈ ঘৰখন ৰং ধেমালিৰে চলাই নিয়া বুলি কোৱাৰ সাহস মোৰ নাই মা। তোমাক যদি কোনোবাই হত্যাকাৰীৰ মাক বুলি অপবাদ দিয়ে, তুমি সহ্য কৰিব পাৰিবা? সমৰ, হ মা, যিজন ভগৱানৰ সেৱা কৰি মই গোটেই জীৱন এইটো ঘৰতে পাৰ কৰি দিলোঁ, সেইজন ভগৱানৰ হত্যাকাৰী মাক বাপেক হৈ আমি ইয়াত থাকিব নোৱাৰোঁ মা। মই তোমাৰ পৰিত ধৰিছোঁ মা, এইখন ঘৰত থকাৰ কথা নক'বা মা। তুমিও ভাবি চোৱাচোন, আমি তোমাৰ স্বামী হত্যাকাৰীৰ মাক বাপেক হয়নে? সমৰ, যিমান মন যায় কিমান মৰা মা, মই আজি গম পাইছো মাৰ স্বৰ যে ইমান মিঠা।
ठीक।